গাড়ীখনচোন এতিয়ালৈকে আহি পোৱাহি নাই। ইমান পলম কৰিছে। আহিছে। খিৰিকীৰ কাষত বহি বেগৰ পৰা ইয়েৰফোনডাল উলিয়াই ল'লোঁ। গান এটি বজাই চকু দুটিত জপাই দিলোঁ। গাড়ীখন যাবলৈ আৰম্ভ কৰিলে। কিছু সময়ৰ পিছত গাড়ীখন ৰ'ল। চকু দুটি মেলি দেখোঁ এজনী ধুনীয়া ছোৱালী গাড়ীখনত উঠিছে। সেই সময়ত মোৰ কাষৰ ছিটটোৰ বাদে আন ক'তোৱে ছিট খালী নাছিল। তাই মোৰ কাষৰ ছিটটোতে বহিল। তাই বেগৰ পৰা ফোনটো উলিয়াই হোৱাটছএপৰ পৃথিৱীত ব্যস্ত হৈ পৰিল। বতাহত তাইৰ চুলিকোছা মোৰ মুখত পৰিছিল। তাই প্ৰতিবাৰে চুলিকোছা কাণৰ পিছফাললৈ নিছিল যদিও আকৌ বতাহত উৰি মোৰ মুখত লাগিছিল। আনকালে ছোৱালীৰ কাষত বহিলে বৰ অশান্তি লাগে। পিছে আজিচোন তাই কাষত বহাৰ পিছতো আনকালৰে অনুভৱ নাই। এনেদৰেই মৌনভাৱে আমাৰ গোটেই যাত্ৰা। তাইৰ নামিবৰ হ'ল। তাই নামি যোৱাৰে পৰা গাড়ী চলালৈকে তাইকে চাই থাকিলোঁ। ভবা নাছিলোঁ তাইক আকৌ এবাৰ লগ পাম। ভবা নাছিলোঁ আগদিনাৰ দৰে মাথো মোৰ কাষৰ ছিটটোৱে খালী থাকিব। আগদিনাৰ দৰে আজিও মৌন। তাই হোৱাটছএপৰ পৃথিৱীত ব্যস্ত। আজিও তাইৰ চুলিকোছা বতাহত উৰি মোৰ মুখত লাগিছিল। পিছে আজি প্ৰথমবাৰলৈ তাইৰ মাতটো শুনিলোঁ, চৰি বুলি। ময়ো ক'লোঁ, একো নাই, বতাহততো উৰিবই। তাই হাঁহিলে। তাইৰ হাঁহিটো বহুত মৰম লগা। তাই হাঁহিটো দেখিলে হয়তো কঠিন হৃদয়ৰ মানুহৰ মনো গলিব। এনেদৰে বাছত লগ পাওঁতে পাওঁতে চকুৰ চিনাকি হৈ উঠিল। পিছে তাইৰ নামটোহে নাজানো। কি হ'ব পাৰে বাৰু তাইৰ নাম? এইবাৰ তাইক লগ পালে তাইৰ নামটো সুধিম। কিছুদিনৰ পিছত আকৌ লগ পালোঁ তাইক। তাই মোৰ কাষৰ ছিটটোতে বহিছে। মাতো নামাতোকে তাইক মাতিলোঁ। হয়তো চকুৰ চিনাকি হোৱাৰ বাবে তাইও ভালদৰে কথা পাতিছিল। তাইৰ নামটো গম পালোঁ, নীলাঞ্জনা। ঘৰ গৈ পাই ফেচবুকৰ পৃথিৱীখনত তাইক বিচাৰিব ধৰিলোঁ। প্ৰায় এঘণ্টামানৰ পিছত মই বিচাৰি থকা নীলাঞ্জনাজনীক বিচাৰি পালোঁ। লগে লগে ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠাই দিলোঁ। বাৰে বাৰে ফেচবুক খুলি চাওঁ তাই মোৰ ৰিকুৱেষ্ট একচেপ্ট কৰিছে নাই। ৰাতি প্ৰায় 10 মান বজাত দেখিলোঁ তাই মোৰ ৰিকুৱেষ্ট একচেপ্ট কৰিলে। লগে লগে তাইলৈ মেছেজ দি দিলোঁ হাই বুলি। অলপ সময়ৰ পিছত ৰিপ্লাই আহিল কোন বুলি। নিজৰ চিনাকি দি ক'লোঁ বাছত লগ পোৱা ল'ৰাজনেই মই। এনেদৰে লাহে লাহে কথা পাতি বন্ধু হ'লোঁ। কিছুদিনৰ পিছত নাম্বাৰো এক্সচেঞ্জ হ'ল। লাহে লাহে আমি ভাল বন্ধু হৈ গ'লোঁ। তাইৰ ফালৰ পৰা আমাৰ ইয়াত বন্ধু, কিন্তু মোৰ ফালৰ পৰা তাইৰ প্ৰতি থকা এক বৈধ প্ৰেম। তাই মোৰ বাবে এটি সাঁথৰ দৰে হৈ পৰিছিল। কেতিয়াবা লাগে তাই মোক ভাল পায়, আৰু কেতিয়াবা লাগে মই মাথো তাইৰ এজন বন্ধু। লাহে লাহে তাই মোৰ নিশাৰ টোপনি কাঢ়িছে। চকু দুটি জপালি তাইৰ চেহেৰা চকুৰ আগত ভাহে। অৱশ্যে তাইৰ চেহেৰা চকুৰ আগত নাভাহিবনো কিয়? তাইৰ সৌন্দৰ্যত সকলোৱে হাৰ মানিব। নীলাঞ্জনা মানেটো কি জানা? নীলাঞ্জনা মানেটো হৈছে ধুনীয়া হাঁহিৰ গৰাকী। নীলাঞ্জনা মানেটো চকুত কাজল লগোৱা ধুনীয়া চকুৰ গৰাকী। নীলাঞ্জনা মানেটো ঈশ্বৰে সজাই এটি নিভাঁজ ঐশ্বৰ্য। তাইক কাইলৈ মনৰ কথা ক'ম। যি উত্তৰ দিলেও হ'ব তাকেই মানি ল'ম। আজি ৰাতিটোচোন নগৈছেই। 2 বাজিছেহে। পোহৰ হ'বলৈ এতিয়াও বহু সময় বাকী। অৱশেষত 7 বাজিল। তাইক কল লগাই মনৰ সকলো কথা কৈ দিলোঁ।
তাই উত্তৰ নিদিলে। মাথো পিছত উত্তৰ দিম বুলি ক'লে। তাই উত্তৰৰ অপেক্ষাত গোটেই দিনটো পাৰ হ'ল। ৰাতি 9মান বজাত তাই এটি মেছেজ দিলে। তাই মোৰ প্ৰস্তাৱ গ্ৰহণ কৰিলে। মই ফূৰ্তিত ক'ব নোৱাৰা হৈ পৰিলোঁ। তাইলে লগে লগে কল কৰিলোঁ। প্ৰায় 2 ঘণ্টামান কথা পাতি দুয়ো শুই থাকিলোঁ। পিছে শুলে জানো টোপনি ধৰিব। এক নতুন আনন্দ, এক নতুন সপোন, এক নতুন জীৱন। আজি তাইৰ জন্মদিন। আজি তাইক ছাৰপ্ৰাইজ দিম। তাইৰ কলেজলৈ গৈ তাইক নোকোৱাকৈ লগ কৰিম। তাই কলেজৰ গেটৰ ৰাস্তাৰ বিপৰীতে ৰৈ আছিলোঁ। তাই ওলাই আহিছে। মোক পিছে দেখা নাই। তাই মোলৈ কল লগাই খং কৰি কয়, বাৰ্থডে দিনাও মোক লগ কৰিব আহিব নোৱাৰিলানে? মই তাইক ৰাস্তাৰ বিপৰীত ফালে চাবলৈ ক'লোঁ। তাই মোক দেখি ফূৰ্তিত মোৰ ফালে আহোঁতেই হঠাৎ সকলোবোৰ স্তব্ধ হৈ ৰৈছিল। মই এটি মূৰ্তিৰ দৰে ৰৈ আছিলোঁ। তেজেৰে তেজাল হৈ থকা তাইৰ শৰীৰটো দেখি চকুলো দুগালেৰে বৈ আহিছিল। নিজৰ চকুৰ আগত আপোনজনক হেৰুৱাই পেলালোঁ। কপা কপা হাতেৰে তাইৰ মূৰটো দাঙি ধৰিছোঁ আৰু কৈছোঁ, নীলাঞ্জনা, এবাৰ চকু মেলা। কি হৈছে তোমাৰ? এবাৰ চকু মেলা, মাতা না মোক। কিয় এনে কৰিছা? আজি এটা বছৰত ভৰি দিলে তুমি হেৰাই যোৱাৰ। তোমাৰ অনুপস্থিতিয়ে কন্দুৱাই। থুনুকা হৃদয়খনক বুজাব বৰ কষ্ট। মোৰ সকলো আশা আকাংক্ষা তোমাতে ৰৈ গ'ল। তোমাৰ পুৰণা মেছেজবোৰত আমাৰ ভাল পোৱাবোৰ বিচাৰোঁ। মনৰ মাজত বহুতো সপোন ৰচিছিলোঁ। বাৰিষাৰ বৰষুণ জাকত তিতিমামি মোৰ কবিতাবোৰৰ শিৰোনামা হবা তুমি। সকলো আধাখৰীয়া হৈ ৰ'ল। বুকুখনৰ কোনো চুকত বিষাদে হেঁচা মাৰি ধৰে। তোমাৰ সেই শেষ দেখা সোঁৱৰিলে। হ'ব পাৰে তুমি মোৰ কাষত নাই। আনৰ বাবে আমাৰ এই কাহিনী আধৰুৱা, কিন্তু তুমি এতিয়াও জীয়াই আছা মোৰ হৃদয়ত। তুমি য'তেই আছা সুখত থাকা। জীৱনৰ অন্তিম উশাহলৈকে তোমাকে ভাল পাই থাকিম নীলাঞ্জনা।